Hey guys, কি খবৰ আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ লৈ আহিছো যদি ভিডিঅটো চাই ভাল লাগে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকা এটা ভাল খবৰ আছে ভাল খবৰটোনো কি তেওঁ মুখৰে আজি শুনি লওঁ আহক ভিডিঅটো ভাল লাগিলে শেয়ার কৰি দিব আৰু চেনেলটো নতুনকৈ কোনোবা আহিছে যদি সাবস্ক্রাইব কৰি ল'ব নমস্কাৰ কি খবৰ সকলোৱে ভালে আছে আজি এটা বিশেষ ঠাইত আছো আৰু বিশেষ কাৰণত আমি সকলোৱে লগ খাইছো মই আপোনালোকক যিহেতু বিহু সমাগত মাঘৰ বিহু বিহুৰ প্ৰাক্ষণত আমি এটি গীত আজি আচলতে মুকলি অলৰেডি লঞ্চ হৈছে কিন্তু ভিডিঅ'টো আমি এতিয়ালৈকে দেখা নাই মোৰ জুনুকা আপোনালোকক মই পষ্টাৰখন দেখুৱাম ৰ'ব গাইছোঁ মই আৰু জুবিন দাই লিখিছে সুৰ কৰিছে সংগীত আমাৰ সকলোৰে শ্ৰদ্ধাৰ শিল্পী জয়ন্ত সোণোৱাল দা সকলোৱে আজি ইয়াত লগ খাইছোঁ এই বিশেষ কাৰণত ভিডিঅ'টি আমি এতিয়া দেখিম আপোনালোকক দেখুৱাম পৰিৱেশটো দেখুৱাই দিওঁ লাইভ কৰি আছে আজি ফাৰ্ষ্ট টাইম ইনষ্টাগ্ৰাম লাইভ পাখি মোর মনর বতরা পঠিয়ালো তোমালে তুমি আদরিলবা পারু বতরা কি যে বুক ভরা মোরে মন বননি তুলিলে ধুরিয়া গানে গানে তুমি মোর খুরে খুরে তুমি মোর দূরে দূরে নরবা মোর পাও যেন কাখতে মোর তেজে তেজে তুমি মোর